মানৱ গেদে এবছু নি দিপেন বড়ো ছাৰ যে ৰাইলাই নাগিৰ যে চফ মিনিটাৰ যে মানুহ ফেলগাচি দিয়ে দিনেই মানুহ ইনডাইৰেকলি এটেক খাই থাতো দিন ডাইৰেক্টলি এটেক্লু মা ফমাই দিপেন বড়ো ছাৰ সেই বিষয়টো লৈ পেলাই আমি সংবাদমেল আয়োজন কৰিছোঁ বিষয়টো আছে যে অসম চৰকাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই চাৰিলানি আলোচনা আমাৰ লগত কৰিছিল আৰু এই আলোচনা দুহেজাৰ একৈছৰ পৰা দুহেজাৰ চৌব্বিছ তাত চাৰিটা মাইনটছ ইয়াত তৈয়াৰ কৰা হৈছিল দুহেজাৰ একৈছত দুহেজাৰ তেইছত আৰু দুহেজাৰ তেইছ আৰু দুহেজাৰ চৌব্বিছ চাৰিটা মাইনোটছ সেই মাইনটছৰ ওপৰত যোৱা ঊনৈছ জুন তাৰিখে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াই বড়ো সাহিত্য সভা আৰু নিখিল বড়ো ছাত্ৰ সন্থাত আলোচনাৰ কাৰণে আমন্ত্ৰণ কৰে আৰু সেইদিনাখন আমি যেতিয়া উপস্থিত হওঁ তেতিয়া কিছুমান সময়ৰ অসুবিধাৰ বাবে কিছুমান আৰ্জেণ্ট বিষয় অহাৰ বাবে তেওঁক অফিচৰ পৰা জনালে যে এঘাৰ বজাৰ মিটিং দুই বজাত হ'ব দুই বজাৰ মিটিং চাৰি বজা চাৰি বজাৰ মিটিং ছয় বজা এই সময়সূচী সলনি কৰি পেলাই মিটিং কেনচেল হৈ গ'ল ইয়াৰ পিছত দুই জুলাই তাৰিখে পুনৰ এপছু আৰু বড়ো সাহিত্য সভাক আমন্ত্ৰণ জনালে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ মাইনছৰ ওপৰত আলোচনা হ'ব এই মিটিঙো কেঞ্চেল কৰি দিলে পাঁচ জুলাই দুহেজাৰ চৌব্বিছ পুনৰ আমাক মিটিঙত আমন্ত্ৰণ জনালে আকৌ পুনৰ তেওঁ মিটিংটো কেঞ্চেল কৰিলে তিনিটা মিটিং তেওঁ নিজে আহ্বান কৰি পেলাই নিজে কেঞ্চেল কৰিলে আমাক জানিবলৈ দিলে যে বানপানীৰ বাবে কেবিনেট মিটিঙৰ বাবে আন আন বিষয়ৰ বাবে সেই মিটিং কেনচেল কৰা হ'ল কিন্তু আচৰিতভাৱে সেই কথাটো আমি জানিব বিচাৰিছিলোঁ তেওঁৰ পৰা যে ট্ৰাইবেল ৰেষ্ট হাউচত যেতিয়া আমি তেখেতক লগ পাইছিলোঁ চি চি টু আৰ মিটিঙত মই শিক্ষামন্ত্ৰী ডাঙৰীয়াক প্ৰশ্ন কৰিছিলোঁ যে আমাৰ তিনিলানি মিটিং কেনচেল হৈ গ'ল সেই মিটিংটো নেক্সট কেতিয়া হ'ব তেওঁ কোনো উত্তৰ নিদিলে ত' ইয়াৰ কাৰণে পঁচিছটা বিষয়ৰ ওপৰত বড়ো মাধ্যমৰ ভৱিষ্যত আৰু ইয়াৰ যি প্ৰাণ সেই মাধ্যমটো আগুৱাই নিবৰ কাৰণে ৰাইট টু এডুকেশ্যন আৰু ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত মাধ্যম আজিৰ তাৰিখত ক্লাছ টুৱেলভলৈকে চলি আছে আমি যেতিয়া দিছপুৰলৈ যাওঁ বিভিন্ন বিভাগলৈ যাওঁ শিক্ষা বিভাগত বহুতো বিষয়া অফিচাৰে নাজানে যে বড়ো মাধ্যম ক্লাছ টেনলৈকে চলি আছিল এতিয়া ক্লাছ টুৱেলভলৈকে আৰম্ভ হৈছে সেই বিষয়টো বহুত বিষয়াই মানে অৱগত নহয় তেওঁলোকে কেতিয়াবা ক'ব বিচাৰে যে এই বিষয়টো লৈ আপোনালোকে বি টি আৰত যাওক সকলো বিষয়টো আমাক বি টি আৰৰ পিন্ধি তেতিয়া এতিয়া মনোভাৱ এতিয়া বিষয়াসকলৰ মাজত জাগি উঠিছে এই কথাটো আমি মুঠেই সন্তুষ্ট নহয় এই কথা আমি আজি স্পষ্ট ভাষাৰে আমি ব্যক্ত কৰিছোঁ এইটো আমি দুখ পাওঁ কাৰণ ৰাজ্য চৰকাৰে ৰাজ্যৰ শিক্ষা বিভাগে শিক্ষাৰ বিষয়সমূহ সুচাৰুৰূপে সমাধান আৰু দায়িত্ব সহকাৰে সমাধানৰ কাৰণে তেওঁলোকে কাম কৰিব লাগে পঁচিছটা বিষয়ৰ ওপৰত মাইনছ তৈয়াৰ কৰা হৈছিল মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া শিক্ষামন্ত্ৰী ডাঙৰীয়া এই আলোচনাত সেই পঁচিছটা বিষয়ত যি মূল বিষয়সমূহ আছে যে ছিক্স পইণ্ট থ্ৰী বি টি আৰ চুক্তিৰ আধাৰত বিদ্যালয় প্ৰাধিকীকৰণ কৰিব লাগে দহটা কলেজ প্ৰাধিকৰণ কৰা হ'ল চাৰি বছৰত কিন্তু হাইস্কুল হায়াৰ ছেকেণ্ডেৰী এল পি এম ই জুনিয়ৰ কলেজ এই ক্ষেত্ৰত এতিয়ালৈকে কোনো সিদ্ধান্তত উপনীত হোৱা নাই সেই বিষয়টো অতিকৈ গুৰুত্বপূৰ্ণ বাইছশ ছেভেণ্টি ওৱান পি জি টি প'ষ্ট গ্ৰেজুৱেট টিচাৰ এপইণ্টমেণ্ট কৰা হৈছিল দুহেজাৰ একৈছত অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী লেভেলত পি জি টি টিচাৰ আৰু সেই সময়তে আমি প্ৰশ্ন কৰিছিলোঁ যে বড়ো মাধ্যমৰ শিক্ষকসকল কেতিয়া এপইণ্টমেণ্ট পাব আৰু হায়াৰ ছেকেণ্ডেৰীবিলাক আপগ্ৰেড কৰি পেলাই তাত পষ্ট ক্ৰিয়েচন কৰা হ'ব এশ এক এক ওৱান জিৰ' ওৱান হায়াৰ ছেকেণ্ডেৰী আপগ্ৰেডেশ্যনৰ প্ৰপ'জেল দিয়া হৈছে প'ষ্ট ক্ৰিয়েচন হোৱা নাই ক'ভিডৰ সময়ত যিবিলাক নাইণ্টি ফাইভ হায়াৰ ছেকেণ্ডেৰী বড়ো অধ্যুষিত অঞ্চলত আপগ্ৰেডেশ্যন কৰা হৈছিল তাত কোনো প'ষ্ট ক্ৰিয়েচন নাই ছাত্ৰ ছাত্ৰী এডমিশ্যন ল'লে বিনা শিক্ষকে তেওঁলোকে পৰীক্ষা দিলে আৰু এই ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত এতিয়া অতি ভয়াৱহ ৰূপত তেওঁলোকে জীৱনটো পাৰ কৰিব লগা হৈছে তেওঁলোকৰ শিক্ষাৰ ভৱিষ্যত নাইকিয়া হৈ গৈছে সেই কথাটো আমি আজি প্ৰশ্ন কৰিব বিচাৰিছোঁ ত' এশ একটা হায়াৰ ছেকেণ্ডেৰী আপগ্ৰেডেশ্যনৰ প'ষ্ট গ্ৰেজুৱেশ্যন কৰিব লাগে পঞ্চাছটা মডেল হাইস্কুল বড়ো মাধ্যমৰ টি গাৰ্ডেনৰ মডেলত আমি দাবী জনাইছিলোঁ তাৰে পঁয়ত্ৰিছটাৰ লিষ্ট শিক্ষামন্ত্ৰী ডাঙৰীয়াই বিচাৰিলে আমি দিলোঁ কিন্তু এই ক্ষেত্ৰত কোনো কাৰ্যকৰী কৰা আমি এতিয়ালৈকে দেখিবলৈ পোৱা নাই সৰু পথাৰ কলেজ জনাই কলেজ আৰু দহটা মহাবিদ্যালয়ত বড়ো বিভাগ তাত প'ষ্ট ক্ৰিয়েচনৰ প্ৰপজেল চলি আছে এতিয়ালৈকে এই প'ষ্ট ক্ৰিয়েচনৰ কাম হৈ উঠা নাই বডলেণ্ড ইউনিভাৰ্চিটিক ওদালগুৰি কেম্পাছ গঠন কৰিব লাগে আগৰ মুখ্যমন্ত্ৰীয়ে ক'লে এতিয়াৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে শিক্ষামন্ত্ৰী ডাঙৰীয়াই ক'লে সকলোৱে প্ৰতিশ্ৰুতি দিলে কিন্তু সেই বিষয়টো এতিয়ালৈকে কাৰ্যকৰী হোৱা নাই বডলেণ্ড বিশ্ববিদ্যালয় ডি ভি ইঞ্জিনিয়াৰিং কলেজত নতুন ডিপাৰ্টমেণ্ট খুলিব লাগে পষ্ট ক্ৰিয়েচন কৰিব লাগে সেই বিষয়টো এতিয়ালৈকে কোনো কাৰ্যকৰী কৰা হোৱা নাই বা ইয়াৰ সেই বিষয়টো এতিয়া আগবাঢ়াই নাই চি টেডত বড়ো ভাষা লেংগুৱেজ ওৱান অপশ্যন হিচাপে অন্তৰ্ভুক্ত কৰিব লাগে কেন্দ্ৰীয় চৰকাৰক আমি দাবী জনাইছোঁ ৰাজ্য চৰকাৰে কৰিবলগীয়া কামটো হ'ল যে কেন্দ্ৰীয় চৰকাৰক তেওঁলোকে লিখিব লাগে সেই কামটো হৈ উঠা নাই ছেভেণ্টি টু নাম্বাৰ অফ ইজিয়েষ্ট এডুকেশ্যন গেৰাণ্টি স্কীমৰ আণ্ডাৰত সেই স্কুলখিনি নৰ্মেল স্কুলত আহিল শোণিতপুৰ বিশ্বনাথত ইয়াত বিনা শিক্ষকে এতিয়া স্কুল চলি আছে য'ত আৰ টি ই কথা লিখা আছে য'ত এন ই পি কথা লিখা আছে য'ত গুণোৎসৱৰ কথা আছে তাত বিনা শিক্ষকে চলি আছে কিছুমান টিচাৰ ট্ৰেন্সফাৰ দিয়া হ'ল আধৰুৱা হৈ পেলাই কিছুমান টিচাৰৰ ট্ৰেন্সফাৰ এতিয়ালৈকে হোৱা নাই ইয়াৰ বাদেও ছাব্বিছখন বড়ো মাধ্যমৰ বিদ্যালয়ত জিৰ' টিচাৰ এজনো শিক্ষক নাই আৰু দুই হা দুইশ ছয় টু জিৰ' ছিক্স বড়ো মাধ্যম বিদ্যালয়ত ছিংগল টিচাৰ চলি আছে শিক্ষক এপইণ্টমেণ্ট বি টি আৰ আৰু অসমত যি ধৰণে হ'ব লাগিছিল টেট এপইণ্টমেণ্ট সেইটো মানে সময়মতে হোৱা নাই যাৰ কাৰণে এতিয়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈছে ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি যোৱাৰ কাৰণে বিদ্যালয় মাৰ্জাৰ কৰিব লাগে বুলি বাৰম্বাৰ অসমৰ শিক্ষা বিভাগে নিৰ্দেশ দিয়ে দিছে যাৰ দ্বাৰা বড়ো মাধ্যম শেষ কৰাৰ এটা এটা পৰিকল্পনা এতিয়া চলি আছে সেই কথাটো আমি আজি পুনৰবাৰ উনুকীয়াই দিছোঁ ডিগ্ৰী মডেল কলেজ তিনিটা ডিগ্ৰী মডেল কলেজ বড়ো অধ্যুষিত অঞ্চল তাত বড়ো ছাত্ৰ ছাত্ৰী আছে সকলো বিভাগত পষ্ট ক্ৰিয়েচন দিয়া হ'ল তিনিটা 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 মডেল কলেজত বড়ো বিভাগ বড়ো ডিপাৰ্টমেণ্টত তাত কোনো এটা পষ্ট তাতে ক্ৰিয়েচন কৰা নহ'ল এইটো অন্যায় আৰু এইটো আমাক মানে ডিপ্ৰাইভ কৰা হৈছে এই কথাটো আমি স্পষ্ট ভাষাৰে কৈছোঁ আৰু এই কথাটো মাইনষ্টত থাকিও আজিৰ তাৰিখত অসম চৰকাৰ শিক্ষা বিভাগে এইটো একো কাৰ্যকৰী তেওঁলোকে কৰা নাই আসাম টেক্সটবুক পাবলিকেশন আৰু প্রডাকশন কর্পোরেশনত বডো একাডেমিক অফিসার লাগে এটা খালি হৈ আছে বড একাডেমিক অফিসার সেবাত লাগে এটো খালি হৈ আছে বড়ো ট্রান্সলেটর সমগ্র শিক্ষা অভিযানত খালি হৈ আছে বড়ো লেকচাৰৰ লাগে এস সি আর টি যত নাকি গোটেই তৈর করা হয় তাত খালি হৈ আছে এই চারিটা চারিটা মূল শিক্ষা বিভাগ কেনেকৈ চলি আছে যত এছ চি আৰ টিত বড়ো লেকচাৰৰ লাগে তাত পষ্টে নাই ইমান দিনে ক্লাছ টেনৰ লোকে বড়ো মাধ্যম নাইণ্টিন এইট্টি ফাইভ এইট্টি ছিক্সৰ পৰা চলি আছে নাইনটিন ছিক্সটি থ্ৰীৰ পৰা বড়ো মাধ্যম আৰম্ভ হৈছে হাইস্কুলত মেট্ৰিক দিছে এইট্টি ফাইভ এইট্টি ছিক্সত আজিলৈকে যদি তাত মানে বিষয়া নাই চৰকাৰে এই বিভাগ আৰু এই মাধ্যমটো কেনেকৈ চলাব বিচাৰিছে আৰু ইয়াৰ বাদেও আমি স্পষ্ট ভাষাৰে ক'ব বিচাৰিছোঁ আজি দুই হাজাৰ চৌব্বিছৰ একৈছ জুলাই আজি গৰম বন্ধ চলি আছে তিনিমাহ ক্লাছ উকলি গ'ল এটা ইউনিট টেষ্ট হৈ গ'ল কিন্তু আজিলৈকে টেক্সট বুক পাবৰ কাৰণে এল পি এম ই আৰু হাইস্কুলত টেক্সট বুক পাবৰ কাৰণে বিদ্যালয়বিলাকে আমাক কৈ আছে আৰু তেওঁলোকে পাঠ্যপুথি এতিয়ালৈকে পোৱা নাই পাঠ্যপুথি পৰ্যাপ্ত পৰিমাণে নোপোৱাকৈ তেওঁলোকে আজি ক্লাছ কৰি পেলাই পৰীক্ষা দিব লগা হৈছে আৰু ইয়াৰ কাৰণে আমি অসম চৰকাৰক আমি আহ্বান জনাইছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যে এই যে তিনিটা তিনিটা মিটিং মাতি পেলাই আমাক কেনচেল কৰালে আমাক কি কাৰণত কেনচেল কৰালে ইয়াৰ কাৰণে শিক্ষামন্ত্ৰীৰ পৰা আমাক উত্তৰ লাগে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াৰ ওপৰত হস্তক্ষেপ কৰিব লাগে আমি মাননীয় মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ যে আপোনাৰ মাইনত শিক্ষামন্ত্ৰীৰ মাইনত পঁচিছটা যি এটা বিষয় আছে গোটেইকেইটা মই কোৱা নাই সেই বিষয়ৰ ওপৰত সমাধান লাগে আৰু সমাধানৰ কাৰণে আজি আমি প্ৰেছমিট কৰিছোঁ আৰু সেই দাবীবিলাকক লৈ পেলাই ভৱিষ্যতে আমি গণতান্ত্ৰিক পন্থা ল'বলৈ আমি বাধ্য হ'ব এই কথাটো আমি স্পষ্ট আজি ক'লোঁ